হাই এভৰিৱান, পুনৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ৰুম এডিটৰ্ছৰ অন্য এটি ভিডিঅ' এইটো। এয়া আছে আমাৰ হেমন্ত দা, গোৱালপাৰা ৰুম এডিটৰ্ছৰ। আৰু গোৱালপাৰা ৰুম এডিটৰ্ছৰ যিখিনি কাম হৈ আছে তাৰে ৰিচেণ্টলি দুটামান কামত এতিয়া আমি যাম আৰু সেইকেইটাত কেনেকুৱা ধৰণৰ ইণ্টেৰিয়ৰ হৈছে সকলোখিনি দেখাই দিম। ব'লক, আহি পালোঁ এটা গোৱালপাৰা টাউনৰে ওচৰত। এইটো এটা ঘৰত আমাৰ ইণ্টেৰিয়ৰৰ কাম হৈছে। তো এইটো ঘৰ প্ৰথমতে দেখাওঁ আৰু কেইটামান প্ৰজেক্ট দেখাওঁ। আৰু গোৱালপাৰাত যিমানখিনি কাম হৈছে সকলোবোৰ দেখুওৱা সম্ভৱ নহয়। মৃদুলে অলৰেডি ভিডিঅ' কিছুমান আপলোড কৰেয়ে, তাতেও কিছুমান বস্তু দেখুৱাই। আৰু মই এইটো ভিডিঅ'ত যিখিনি পাৰোঁ কাভাৰ কৰিম, প্ৰায় 3টামান ঘৰ কাভাৰ কৰিব চেষ্টা কৰিম। তো ব'লক এবাৰ ভিতৰত যাওঁ। হেমন্ত দা, এই চিলিংটো আমি কৰিছোঁ নেকি? এইটো আমি কৰিছোঁ। এই চিলিংখিনি আমাৰ হৈছে। আৰু কি কি কাম আছে হেমন্ত দাই দেখা দিব। চিলিংবিলাক এইবিলাক আমি PVC ফ্লুটেড পেনেলেৰে কৰা হৈছে আৰু ভিতৰতো কিবা কিবি কাম কৰা হৈছে। তো এইটো এটা টিভি কেবিনেট বনোৱা গৈছে আৰু বেক চাইডে লুভাৰ্ছ আৰু এইটো আমাৰ প্লাইউড আৰু এইটো মাইকা মানে প্লাইউড মাইকা লক কৰি বনাইছে। এইফালে এটা পাৰ্টিশ্যন বনোৱা হৈছে। এই ফল চিলিংখিনি আমাৰে বনোৱা হৈছে। এই যিখিনি ফল চিলিং আপোনালোকে দেখা পাইছে সেইখিনিও আমাৰ পৰাই বনোৱা হৈছে, ৰুম এডিটৰ্ছ গোৱালপাৰাৰ পৰা। এইটো এটা ৱাৰ্ড্ৰপ বনোৱা গৈছে, ডাঙৰ আছে ৱাৰ্ড্ৰপটো, প্ৰায় এইটো 6 ফিট বাই 9 ফিটৰ ৱাৰ্ড্ৰপ। আৰু এইটো চব হেণ্ডেল চব অলপমান এই কালাৰ কৰি থকাৰ কাৰণে পূৰা প্লাষ্টিক দি ঢাকি থোৱা গৈছে। বহুতে সুধি থাকে আমি বাথৰুমৰ কাম কৰোঁ নে নাই। সেয়া বাথৰুমত যে গ্লাছ লগায়, এই কামটো আমাৰ তাতে আপোনালোকে হৈ যাব। এই গ্লাছৰ এই ইনষ্টলেশ্যনখিনি আমি কৰাই দিওঁ, য'ত আপোনালোকে এই কুমুদ এৰিয়া আৰু যিটো আপোনালোকৰ চাৱাৰ এৰিয়া সেইটো বেলেগ বেলেগ পাৰ্ট এটা হৈ যায়। বহুতে নিবিচাৰে যে এইটো আৰু এইটো একলাগে থকাটো বিচাৰে। তো এনেকুৱা ধৰণৰ এখন গ্লাছ পাৰ্টিশ্যন লগাব পাৰে, যেতিয়া তেতিয়া পূৰা ছেপাৰেট দুটা বস্তু হৈ থাকিব। মোটামুটি এইটো 4 BHK টাইপ ঘৰ হয়, মানে যিটো ফ্ল'ৰ এৰিয়া হয় এইটো 4 BHK টাইপ হয়। আৰু এইফালেও কাম চলি আছে, কালাৰৰ কাম চলি আছে। এইফালে সোমাই যাওঁ, এইফালে আছে এটা বেডৰুম আৰু বেডৰুমত এটা বনোৱা গৈছে ৱাৰ্ড্ৰপ কাম ষ্টাডি টেবল। আৰু এই যিটো দেখা পাইছে এইটো PVC লেমিনেটছ হয়। লাষ্ট ভিডিঅ'টো আপোনালোকে ডিম্পুদাই চাগে এক্সপ্লেইন কৰোঁতে আপোনালোকে গমেই পাইছে লেমিনেটছৰ কথা। তো এইটো এটা উডেন লেমিনেটছ নহয়, এইটো PVC লেমিনেট হয়। আপোনালোকে চাই লওক, এইটো বস্তু ফিনিচিং এনেকুৱা হয়। আৰু তাৰপিছত এইবিলাক অলপ চাফ কৰিব আছে হা, এইবিলাক চাফ কৰা হোৱা নাই, যিহেতু ঘৰৰ কাম কমপ্লিট হোৱা নাই। এইফালে এটা চেল্ফ আছে। এইটো এটা ড্ৰেছিং এৰিয়া হয়, ইয়াতে সম্পূৰ্ণ ফুল মিৰৰ দিয়া আছে। আপোনালোকে একদম তলৰ পৰা ওপৰলৈকে মানুহটো ফুল দেখা পাব। এইফালে কচমেটিক ৰাখিব পাৰিব, এই কচমেটিক ইয়াতে ৰখাৰ কাৰণে যিখিনি আছে এইখিনি স্পেচ ইয়াতে দিয়া গৈছে, গ্লাছেৰে বনাই। এইখন এখন ফল চিলিঙত আমি দুটা মিক্স কৰিছোঁ। এইফালে এই এৰিয়াটো বৰ্ডাৰ এৰিয়াটো দিছোঁ PVC, আৰু এই যিখিনি এৰিয়া আছে এইখিনি দিছোঁ ফল চিলিং। এইফালে আৰু এটা বেডৰুম আছে, এইটো বেডৰুমতে ছেইম চিটুৱেশ্যন, ৱাৰ্ড্ৰপ আৰু এইটো ষ্টাডি টেবুল দিয়া গৈছে। এইটো ৰুমৰ পৰা ওলাই আহি আপোনালোকে বেলকনি দেখা পাব। এই বেলকনি যিটো আছে, বেলকনিটো আমি এটা ষ্ট'ৰেজ এৰিয়া বনাই দিয়া গৈছে। চব এইটো ষ্ট'ৰেজ এৰিয়া এটা বনাই দিয়া গৈছে। আজিকালি মানে কি, প্ৰথম যেতিয়া আমি ৰুম এডিটৰ ষ্টাৰ্টিং কৰিছিলোঁ তেতিয়া আমি ফুল ইণ্টেৰিয়ৰ কৰা নাছিলোঁ। বাট এতিয়া আপোনালোকে আমাৰ তাতে ফুল ইণ্টেৰিয়ৰ পাই যাব, মানে যিমানখিনি ঘৰৰ ভিতৰৰ কাম আছে কনষ্ট্ৰাকশ্যনৰ বাহিৰে সকলোখিনি পাই যাব। আৰু লাহে লাহে আমি কনষ্ট্ৰাকশ্যনো আমি ষ্টাৰ্ট কৰিম বুলি ভাবি আছোঁ। তো গোটেই ঘৰৰ সম্পূৰ্ণ কাম আমাৰ ৰুম এডিটৰ্ছৰ সৈতে যোগাযোগ কৰিলে পাব পাৰিব, আৰু 2 বছৰৰ ভিতৰত। এই বেডৰুমটোৰ পৰা সোমাই আহি আপোনালোকে ইয়াতে দেখা পাব এটা আমি মডুলাৰ কিটচেন বনাইছোঁ। এইটো ফুল মডুলাৰ কিটচেন হয়। এইখিনি এখন টেবল এৰি পেলাই এইখন ফল্ডিং টেবুল হয়, ইয়াতে দেখাই পাইছে। এইটো বন্ধ কৰিব পৰা যায়। আৰু এই যিমানখিনি আছে তল ওপৰ কৰি পেলাই প্ৰায় 150 স্কুৱাৰ ফিটৰ এটা কিটচেন হয়। আৰু এনেকুৱা কিটচেনটো আপোনাৰ কি কি দিছোঁ ইয়াতে সেইটো চাই লওক। ইয়াতে আপোনালোকৰ প্লেইন বাস্কেট, এইটো প্লেইন বক্সিংবিলাক বনাই দিয়া গৈছে। আৰু এইটো চব ক্লজ হয়, এইটো চব এইটো টেণ্ডেম হয়। এইবিলাক চব অট'মেটিক ক্লজ হৈ যায়। আৰু এইটো এটা প্লেইন বাস্কেট দিয়া গৈছে, এইবিলাক চব প্লেইন দিয়া গৈছে। চাই লওক, এইটো থালি বাকেট দিয়া গৈছে, এইটো চফ্ট ক্লজ আছে। ইয়াতে এটা আছে বেচিন এৰিয়া, আগত দেখি ফ্ৰণ্টৰ ফালে মিৰৰো আছে, কিন্তু এই প্লাষ্টিকখন থকাৰ কাৰণে আপোনালোকে ভালকৈ দেখা পোৱা নাই। এইখিনি এৰিয়া এটা সজাই দিয়া গৈছে, ইয়াতে বেচিন এৰিয়া। ইয়াতে এই ছেটটো যিটো বস্তু সেইটো মজা হয়, এইটো যেতিয়া প্লাষ্টিকটো এৰাই দিব সেইটো পূৰা গ্ল'চি হয়, বহুত বেছি ধুনীয়া লাগে। এইফালে এইটো বস্তু যেতিয়া আপোনালোকে খুলি দিব গোটেই ঘৰটো ফিনিচিং হ'ব। মৃদুলে চাগে এটা ভিডিঅ' বনাবই, তাত দেখাই পাব গোটেই ঘৰটোত বহুত ধুনীয়া লুকছ এটা ওলাই আহিব। তাৰপিছত এইফালেও বেচিন এটা দিয়া গৈছে ৰেডিমেড, এইটো বনোৱা গৈছে। এইফালে আমি PVC ফ্লুটেড পেনেলিটি এইখিনি লগাই দিছোঁ ৱালখিনি। তাৰপিছত এইবাৰ আহিছোঁ এখন স্কুলত লৈ আহিছে। এই স্কুলত আহিছোঁ, এতিয়া স্কুলত এবাৰ ভিতৰত যাম। ভিতৰত যাই পেলাই এইখন মাদাৰ মেৰী স্কুল, ইয়াতে কিবা কিবি ইণ্টেৰিয়ৰৰ কাম হৈছে, তো সেইবিলাক আমি আপোনালোকক দেখাম। এইফালে সোমাই আপোনালোকে দেখা পাইছে প্ৰিন্সিপাল ছাৰৰ কেবিন। এইটো আপোনালোকৰ এখন টেবুল বনাই দিয়া গৈছে। এইফালে শ্ব'কেছ বনাই দিয়া গৈছে। এইফালে PVC ফ্লুটেড পেনেল লগাই দিয়া গৈছে। আৰু এইখিনি ফটো ফ্ৰেমখিনি হোল্ড কৰাৰ কাৰণে ৰখা থোৱা গৈছে। প্ৰিন্সিপাল ছাৰৰ নাম হৈছে মিছেছ
কৃষ্ণা দাস, এওঁলোকে আমাক কামটো দিছে। আৰু এনেকুৱা ধৰণৰ কাম কৰি বহুত ভাল লাগে, যেতিয়া আপোনালোকে স্কুলৰ কাম কৰে বা কেতিয়াবা আপোনালোকে হস্পিটেলৰ কাম কৰাৰ চান্স পায়, বা কিছুমান এনেকুৱা স্কুল ৰিলেটেড বা আপোনালোকৰ যিটো ছাৰ্ভিচ মানে পাব্লিক ছাৰ্ভিচ ৰিলেটেড কামবিলাক কৰি বহুত বেছি ভাল লাগে। কাৰণ এইবিলাক লোকেশ্যন বহুত মানুহে আহি দেখা পায়। যেতিয়া আমি ঘৰৰ কাম কৰোঁ তেতিয়া হয়তো কেতিয়াও বেলেগ মানুহে দেখা নাপায়, বাট এইবিলাক লোকেশ্যনত বহুত মানুহ আহে, ধৰক অভিভাৱক আহে, তেওঁলোকে আহি যেতিয়া এইবিলাক বস্তু দেখা পায়, আমাৰো ভাল লাগে যে যদি সোধে যে কোনে কৰিছে কামটো, তেতিয়া ছাৰে ক'ব যে এনেকুৱাকৈ ৰুম এডিটৰ্ছে কৰিছে, গোৱালপাৰাৰ ৰুম এডিটৰ্ছে, মৃদুল দাহঁতে কৰিছে, তেতিয়া আমাৰ ভাল লাগে যে প্ৰাউড ফিল কৰোঁ যে এনেকুৱা ধৰণৰ আমি কাম কৰিবৰ কাৰণে চান্স পাইছোঁ। তো আপোনালোকে যদি এনেকুৱা ধৰণৰ কিবা ছাৰ্ভিচ ৰিলেটেড বা আপোনালোকৰ পাব্লিক ছাৰ্ভিচৰ ৰিলেটেড কিবা প্ৰজেক্ট আছে, সেইবিলাক আপোনালোকে আমাৰ দ্বাৰা কৰিব পাৰে। আমি বহুত কম খৰচতে এনেকুৱা প্ৰজেক্টবিলাক কৰি দিওঁ, নৰ্মেল কামতকৈ এইবিলাক কামত আমি বহুত কম কষ্টত কৰোঁ। তো আপোনালোকৰ যদি এনেকুৱা কাম থাকে আমাক যোগাযোগ কৰিব পাৰে স্ক্ৰীণত আহি থকা নম্বৰটো। ধন্যবাদ।